पालू किनू दिलू प्रतिबाद मनर बारे আসলতে তোমার আর মোর মাজত একো পার্থক্যই নাই। তুমি তোমার দৃষ্টিরে চাইছা আর মই মোর দৃষ্টিরে চাইছো। ইয়াত কি কৰিছা? আপোনাক কিয় লাগে? মোৰ প্ৰয়োজন আছে, কাৰণ ইয়ালৈ কোনো ভদ্ৰ ছোৱালী নাহে। মই অভদ্ৰ ছোৱালী হলটো? আপুনি যাওক। ভাবনা বলিয়ালি নকৰিবা, বলা ঘৰলৈ বলা। মোক ঘৰলৈ লৈ যাবলৈ আপুনি কোন? তোমাৰ দৃষ্টিত মই একো নহয়, কিন্তু মোৰ বাবে তুমি বহুত কিবা কিবি। इने इने बारे बारे कोर पड़ा वाला ही कौन सुन तक मेरे कुनु पढ़ते ही याले ही बनी दी बिरे ऐता काम कौन होले तक किबा केसों थानात भराए दे इन्हीं ये भाई जेदात थकी है ऐसे रासु मैं यहाँ जुता दौर कथा पतू थाना लौट कथा पति बोले दो यहाँ तक अरे यहाँ तो की लगे मौत थीम न होए रा বাইদেউ ফোনত কথা পাতিছে। তই তই ইয়াত কিয় আহিছ? ওৱা কেনেকৈ সুধিছে চা, আপোনালোকেই মোক তাতে কামত পঠাইছে, আকৌ সুধিছে কিয় আহিছে। অঁ তোৰ ইয়াত কি কাম? এই বহুত দিন ওলাইও অহা নাছিলো, বাইদেউক কলো অলপ ফুৰি আহো, তেওঁ য়েছ কোৱাত আপোনালোকৰ তালে গুচি আহিলো। বোলো বহুত দিন একো এটা দিয়াও নাই, মানে পইচা পাতি। পইচা পাতি? পইচা পাতি মই কিয় দিম? তাত কাম কৰিছ, পইচা পাতি তেওঁলোকে দিব? দিছে, কাম কৰাৰ পইচাৰ একো খেলি মেলি নাই, কিন্তু আপোনালোকৰ মতে যে তাত কাম কৰি আছো সেয়াতো একো পইচা পোৱা নাই। শুন, তই এতিয়ালৈকে একো ডাঙৰ কাম কৰা নাই, ডাঙৰ কাম কৰ। সেই বাইৰক ঘৰৰ চিন্তাৰ বাহিৰে বাহিৰা কথা ভাবিবলৈ সময় নিদিবি, বুজিলি? স্যার আপনি ইয়াত মোক বিচাৰি আহিছে নেকি? ফোন এটা কৰা হলে হলেতেন। না না মই এনে আহিছো। ইয়ালৈ এনে আহিছে তাতে আপোনাৰ দৰে মানুহ নহয়, মানে মানুহ এজনৰ লগত কিবা কাম এটা আছিল, তাকে তেওঁ অহালৈ ৰৈ আছো। তাকে ভাবিছো স্যার ইয়াত। ও স্যার যিমান পাৰি সোনকালে ইয়াৰ পৰা যাওকগৈ, এইটো অঞ্চলৰ যিমান বেয়া কাম ইয়াতেই হয়, বুজিছে নহয় মই কি কৈছো? আহিছো। কি হল? বাসু ঘৰত নাই নেকি? বাসু? কোন বাসু? বাসু মানে এই ঘৰৰ ল'ৰাটো, মাকজনী যে অকলশৰীয়া। মাকজনী এই ঘৰটোৰ ল'ৰা? ইয়াতো কোনো ল'ৰা নাথাকে। অৱশ্যে মালিকনী এজনী আছিলে, তেওঁ নাই, অলপ জেং চলি আছে, আঁতৰি আছে। বাসু নামৰ ইয়াত কোনো নাথাকে নেকি? বাসু নামৰতো কোনো নাথাকে, অঁ মাজে মাজে কোনোবা আহে, এঘণ্টা দুঘণ্টা থাকে, মস্ত কৰে গুচি যায়। যোৱাগৈ এইকেইদিন পুলিচে ৰেড কৰি আছে, এনেই পুলিচে কিবা বুলি ভাবি সন্দেহ কৰি লগাবত ভৰাই দিব, বদনামী হৈ যাব। যাওঁ কি হল, কি ভাবিছা? একো ভবা নাই, আপুনি যাওকগৈ। যাওকগৈ মানে? মই তোমাক লগত লৈহে ইয়াৰ পৰা যাম।
কিয় যাম মই? আপুনি নিজকে কি বুলি ভাবিছে? হিরো আইডলম্যান আদর্শ পুরুষ, মোক ভালৰে লগাই লাভ নাই। মই আপোনাক কেতিয়াও পছন্দ নকৰো। আই হেটিউ। নালাগে মোক পছন্দ কৰিবলৈ, আৰু মই নিজকে একো বুলিও ভবা নাই। আৰু যিমান ঘৃণা কৰা কৰা, কিন্তু মই তোমাক ইয়াত অকলে এৰি থৈ নাযাওঁ। নগলে কি কৰিব? জোৰ কৰিব? নকৰো, একো নকৰো। তুমি যেতিয়ালৈকে নোযোৱা ময়ো নাযাওঁ। ভাৱনা, পাছত যি কৰা কৰিবা, সন্ধিয়া হ'ব হৈছে। বোলা ঘৰলৈ বোলা, এই জেগাটো ইমান এটা ভাল নহয়, তোমাৰ মা বা ভণ্টি সকলোৱে চিন্তা কৰি থাকিব। বোলা প্লিজ। চোৱা, তোমাৰ ব্যক্তিগত জীৱনত মই কেতিয়াও হস্তক্ষেপ নকৰোঁ, আৰু নাভাবিবা তোমাক ভালৰে লগাবলৈ মই এইবোৰ কৈছোঁ। মাত্ৰ তুমি বিপদত পৰাটো মই সহ্য কৰিব নোৱাৰোঁ। মনোৰমা, মনোৰমা! মামা, এইমাত্ৰ আপোনাৰ কথাকে ভাবি আছিলোঁ। হ'ব, মাৰাক মতা, মাৰাৰ সৈতে কথা আছে। তুমি অকলে আহিলা যে, ইহঁতকো লৈ আহিব পাৰিলাহেঁতেন। চোৱা, মই ফুৰিবলৈ অহা নাই, এটা বিশেষ কামৰ বাবে আহিছোঁ, মানে আহিবলৈ বাধ্য হৈছোঁ। হ'ব দিয়া, নিজৰ ঘৰখনলৈ আহিবলৈ বাধ্য হ'ব নালাগে, যেতিয়াই তেতিয়াই আহিব পাৰি। হেৰি হ'ল, বৰ সমস্যাত পৰিছোঁ। ভাৱনাৰ বিয়াখন পাতিব লাগে, বৰ খৰখেদাকৈ। কিন্তু দৰ্শনাৰ বিয়া কথাহে চলি আছিল। সেইখনতো আছেই, তাৰ আগতে ভাৱনাৰখন পাতিব লাগে। ছোৱালীয়ে জোৰ দিছে, ল'ৰাই বোলে সোনকালে পাতে, কিন্তু একেবাৰে সুদাকৈ কেনেকৈ দিওঁ? হাতত এটা টকাও নাই। তুমি পৰামৰ্শ এটা দিয়া। মই কি পৰামৰ্শ দিম? মই ক'বলৈ আহিছিলোঁ, দৰ্শন আৰু কুণ্ডিলৰ বিয়াখন যিকোনো বিনিময়ত হ'ব লাগে, আৰু অতি সোনকালে হ'ব লাগে। মামা, এইখন বিয়া কোনো কাৰণতে নহয়। কিয় নহ'ব? মনোৰমা, ভাৱনাৰ বিয়াৰ বাবে মই 50,000 টকা দিম। সিমানমান টকাই লাগে, আপুনি মোক ধাৰ হিচাপে দিয়ক, মই সোনকালেই ঘূৰাই দিম। পইচা মোক ঘূৰাই দিব নালাগে, কিন্তু কুণ্ডিল আৰু দৰ্শনৰ বিয়াখন তৎক্ষণাত হ'ব লাগে। মনোৰমা, এইখন বিয়াৰ বাবেও মই খৰচ কৰিম। সেইটো কেনেকৈ সম্ভৱ? হ'ব, সেয়া মই মানি লৈছোঁ। দৰ্শনৰ বিয়া অহা মাহৰ 28 তাৰিখেই হ'ব, মই তোমাক প্ৰতিশ্ৰুতি দিছোঁ। তাতকৈ আগতে হ'ব লাগে, পাৰিলে একেলগে হ'লেও বেয়া নহয়, নহ'লে বৰ ডাঙৰ কথা হ'ব। যদি বিয়াখন নহয়, তেতিয়াহ'লে প্ৰথমতে মই মোৰ ছোৱালী ৰিকুৰ কথা চিন্তা কৰিব লাগিব, কাৰণ পাণ্ডনুৱে দৰ্শনৰ বিয়া নোহোৱাকৈ ৰিকুক বিয়া নকৰায়। গতিকে সিদ্ধান্ত এতিয়া তোমালোকৰ ওপৰত, বেয়া নাপাবা। শান্তি এতিয়াও নিজৰ আচল ৰূপটো দেখুৱাই নাই, এনেকুৱা অৱস্থা। দাদা, বাইদেউ ভাত খাবলৈ মতা নাই নেকি? মাতিছিলো, অহাহে নাই। অ দাদা, আপোনাৰ ভাগ্যখনেই বেয়া, আপোনাৰ দৰে মানুহ এজনে বাইদেউৰ দৰে ছোৱালী এজনীহে পালে। ক'ত দেৱতাৰ দৰে আপুনি, আৰু ক'ত জখিনীৰ দৰে। চুপ! তো বাইদেউ জখিনী বুলি ক'বলৈ হাঁহ ক'ত পালি? নহয়, মানে আপোনাক ভাল বুলি কওঁতে বাইদেউৰ কথা বেয়াকৈ ওলাই গ'ল। বাইদেউক নক'ব, বাইদেউ আপোনাৰ কথা কিমান বেয়াকৈ কয়, মই জানো আপোনাক কৈছোঁ। অ দাদা, আপুনি নক'ব দেই। দাদা, কথা এটা হ'ল, মোক টকা 10,000 লাগিছিল। পইচা পাতি কথাটো বাইদেউৰ লগত পাতিবি, সেইবোৰ তেওঁ হিচাপ। এই, তেওঁ হিচাপৰ পইচাকেইটাহে দিয়ে, মোক মানে বেলেগ এটা খৰচৰ কাৰণেহে লাগিছিল। আপোনাৰ ইমান খিয়াল ৰাখোঁ। মোৰ খোৱা বোৱাৰ বাবেতো ইয়াত অনা হৈছে, তাৰ বাবে এক্সট্ৰা পইচা মই কিয় দিম? যি পইচা দিয়ে বাইদেউ দিব, মোৰ পৰা এনেকৈ পইচা নিবিচাৰিবি।
শান্তি এতিয়াও নিজৰ আসল ৰূপটো দেখুৱাই নাই। এনেকুৱা অৱস্থা কৰিম যে পইচা দি তত নাপাবি। এনেও মই বহুতকে ভিক্ষাৰী বনাইয়ে থৈছো। চোৱা, ল'ৰা আৰু ছোৱালীৰ মাজত কিবা এটা থাকিব পাৰে, কিন্তু ইমান চিঞৰ বাখৰ কৰিবলগীয়া কথা নহয়। কিন্তু দৰ্শনাৰ বিবেকেতো তেনেকে একো নকয়। সেইদিনা আমাৰ ঘৰত প্ৰান্তনুৰ ককায়েক আৰু বায়েকক কিমান ধুনীয়াকৈ খুৱাই বুৱাই পঠিয়াইছে, আমাৰ ঘৰৰ মানুহৰ দৰে কৰিছে। সেইবোৰ তাৰ এক্টিং আছিলে। ঠিকেই, সকলোকে দি মেলি নিজে নাখাওঁতে আমি বুজি পাব লাগিছিল। তাই অন্তৰৰ পৰা একো কৰা নাছিল। মই ককায়েকেতো কৈ আছিলে, দৰ্শনা ভাল বনাইছা, দৰ্শনা ধুনীয়া হৈছে। মানে ককায়েকেও কথাবোৰ জানে। হ'ব পাৰে, ভাৱনাৰ লগত একেলগে বিয়াখন পাতিবলৈ মই কৈ থৈ আহিছোঁ, আৰু ভাৱনাৰ বিয়াত মই 50,000 টকা দিম বুলি কৈ থৈ আহিছোঁ। যদি তাইৰ বাবে বিয়াখন নহয়, মই কিন্তু আমাৰ ঘৰত থাকিবলৈ নিদিওঁ। ইনডাইৰেক্টলি মই তাকেই কৈ আহিছোঁ। মনৰ আমাৰ কাৰণে বেয়া লাগে, তাই কুঞ্জিলৰ লগত দৰ্শনাৰ বিয়াখন পাতিবলৈ চেষ্টা কৰিয়েই আছে। ঐ, তোক কৈছোঁ, অকল মোবাইলটোকে পিটিকি নাথাকিবি, প্ৰান্তনুক ভালকৈ সুধিবি তোক বিয়া কৰাবনে নাই। যদি কৰাই পাছত পাছত কৈ থাকিবলৈ মানা কৰিবি। নিজেও টেঙৰ হ'বলৈ সি এখন ঘৰত খাবগৈ লাগিব, তাকো সেইজনী নবৌৱেকৰ লগত। পাপা, কি হ'ল, এনেকৈ ভুটনিজনীৰ দৰে আছো যে? নাই, একো নাই। তোৰ ভাগ্যখন ভাল, পইচা সহজতে যোগাৰ হ'ল। এটা কাম কৰিম, কাইলৈ কস্তুৰীৰ লগত গৈ ফাৰ্নিচাৰ বস্তুকেইটা চাই আহিবি। বৰ দামীবোৰ নাচাবি, 50,000 টকাহে। অঁ, আৰু এটা কথা চাবি, বিছনাখন ল'ৰাটোৰ ৰুমত সোমাব নে নোসোমাব। ঘৰখন দেখিছ নহয়, কি হ'ল, মনে মনে আছো যে? ভাল, ডাঙৰ ঘৰ, তেতিয়াহ'লেতো ঠিকেই আছে। বুজিছ, ছোৱালীৰ জীৱনটোৱে বৰ বিচিত্ৰ, নিজৰ বুলিবলৈ একোৱেই নাই, সদায় লোকৰ ওপৰত নিৰ্ভৰশীল। লাগিলে যিমানে পঢ়া শুনা, যিমানে ডাঙৰ চাকৰি নকৰক কিয়, ঐ তোক আৰু এটা কথা কওঁ, পঢ়াটো এৰি নিদিবি, অহা মাহত পৰীক্ষা আছে নহয়, পৰীক্ষা দিবি। আহ ভাত খাহি, তই সুধা ভাত খাই বেয়া পোৱাৰ বাবে আজি মাছ আনিছো। আহ। মই ভাত নাখাওঁ, খাবলৈ মন যোৱা নাই। মাজে মাজেতো দিয়ে থাকা, সেইকাৰণে ইমান পইচা বিচাৰিবলৈ সাহস পাইছে। তাই অহাৰ পৰা তোমাৰ মোৰ প্ৰতিও ইণ্টাৰেষ্ট নাইকিয়া হ'ল। মই আনিছো নেকি তাইক, ইমানো যদি সন্দেহ হৈছে ৰাখি থৈছা কিয় তাইক, পঠিয়াই দিয়া। পঠিয়াই দিলে মোৰ কাম বাঢ়িব বুলি ৰাখি থৈছো, বাট তুমি তোমাৰ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব নোৱাৰিবা বুলি ভবা নাছিলো ৰূপম। আৰু বেলেগ হলেও বেলেগ কথা আছে, কাম কৰা মানুহ ছে। ৰচোন, তোৰ লগত ময়ো যাম। মোৰ লগত কলৈ যাবা? কিয়, তোৰ লগত যাব নোৱাৰি নেকি? মই সেইটো সোধা নাই, তুমি কলৈ যাবা সেইটো সুধিছো। তই মোক বেংকৰ ওচৰত নমাই দিবি। বেংকত কি কৰিবা? কি কৰোঁ সেইটো মোৰ কথা, তই মোৰ কথাত গুৰুত্ব দিয় জানো। মই 2,00,000 উলিয়াম। ইমানবোৰ টকাই তুমি কি কৰিবা? মোৰ টকা মোৰ কথা, মই তোৰ টকা উলিয়াব খোজা নাই নহয়। কিনো কথাবোৰ উলটি উলটি ধৰি আছা, ইমানবোৰ টকাৰে তুমি কৰিবা কি? হ'ব, মই তোৰ লগত নাযাওঁ। অৱশ্যে বেংকৰ পৰা দৰ্শনাহঁতৰ ঘৰলৈ মোক জ্যোতিষ কলিতাই লৈ যাব, তাৰ ঘৈণীয়েক ইলিক মই কৈ থৈছো, এইখিনিহে যাব লাগে, অটো টেম্পো পাই যাম। নালাগে নালাগে, হ'ব মই লৈ যাম।
কিন্তু ইমান টকা উলিয়াই তুমি কৰিবা কি? কোনোবাই তোমাৰ পৰা থপিয়াই লৈ যাব। নিয় নিলে মোৰ টকাহে নিব। তই ৰ, মই চেকবুকখন লৈ আহোঁ। হান্তিয়ে কালি কিবা পইচা বিচাৰিছিল। হান্তিয়ে তোমাক পইচা বিচাৰিছে? অঁ, মই তোমাৰ লগত কথা পাতিবলৈ ক'লোঁ। 10,000 টকা। 10,000 টকা? ৰ'বাচোন, তোমাক তাই পইচা বিচাৰিবলৈ সাহস ক'ত পালে? অ, তুমিয়েতো তাইক লাই দি ইমানখিনি সাহস দিলা। তোমালোক মতা মানুহবোৰক লাগে কি হা? এজনী ধুনীয়া মাইকী মানুহ লাগিলে সেয়া কাম কৰাই হওক বা 2-3টালৈ বিয়া হোৱাই হওক। হ'ব, কথাও বহলাইছে কিয়? মইতো পইচা দিয়া নাই। মাজে মাজেতো দিয়ে থাকা, সেইকাৰণে ইমান পইচা বিচাৰিবলৈ সাহস পাইছে। তাই অহাৰ পৰা তোমাৰ মোৰ প্ৰতিও ইণ্টাৰেষ্ট নাইকিয়া হ'ল। মই আনিছো নেকি তাইক? ইমান যদি সন্দেহ হৈছে ৰাখি থৈছা কিয় তাইক? পঠিয়াই দিয়া। পঠিয়াই দিলে মোৰ কাম বাঢ়িব বুলি ৰাখি থৈছো। তুমি তোমাৰ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব নোৱাৰিবা বুলি ভবা নাছিলো ৰূপম। আৰু বেলেগ হলেও বেলেগ কথা আছিল, কাম কৰা মানুহ ছে। সঁচা কথা ক'লে এনেকুৱা খং উঠে, লাভ নাই, সঁচা সদায় সঁচা হৈয়ে থাকিব। হেল্ল', বেগত পইচা বহুত আছে, তই দেৰি নকৰিবি, সোনকালে আহ, মই ফ'ল' কৰি আছোঁ। আৰে সোনকালে আহ, হ'বলৈ সোনকালে আহ। জ্যোতিষীজন ওচৰতে আছে বুলি কৈছিল, ক'ত বা গ'ল? সুখৰ মন